এলাহাবাদ বেংকৰ ভিতৰত এলাহাবাদ বেংকৰ কাউণ্টাৰত পইচা ভিতৰত ভৰাই দি আছিলোঁ, মানে আপুনি জমা দিব গৈছিল? জমা দিব গৈছিল। তাৰপিছত ক'লে যে মোক পিছফালে ঠকিয়াই পেলাই কৈছে যে আপোনাৰ পইচা কৰি আছে। মোৰ পইচা নহয় তথাপিতো কৈছে আপোনাৰ পইচা কৰি আছে। মই এনেকৈ ঘূৰি পেলাই মই চাওঁ, এনেকৈ চাওঁতে লৈ গ'ল মানে কাউণ্টাৰৰ ভিতৰত। কিমান পইচা আছিলে? 56,000। 56,000। ঘটনাটো এলাহাবাদ বেংকৰ ভিতৰত নে বাহিৰত? কাউণ্টাৰত আছিলে। কেছ কাউণ্টাৰত আছিলে। ছিকিউৰিটি আছিলে নে কোনোবা? ছিকিউৰিটি বাহিৰত বহি আছিলে।